হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে গম পাইছে যে ফাইনেলি HSLC পৰীক্ষাৰ ৰিজাল্ট দিছে। আপোনালোকে যদি মই ৰাতিপুৱা এটা ভিডিঅ' আপলোড দিছোঁ, সেই ভিডিঅ'টো চাই যদি আপোনালোকে ৰিজাল্টখন চেক কৰিব নোৱাৰিলে, তেন্তে মই আৰু এখন আপোনালোকলৈ ভিডিঅ' লৈ আনিছোঁ। এই ভিডিঅ'খন চাই আপোনালোকে ৰিজাল্টখন চেক কৰি ল'ব। আৰু আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। প্ৰথমে আপোনালোকৰ মোবাইলত প্লে ষ্ট'ৰটো অ'পেন কৰি ল'ব। প্লে ষ্ট'ৰটো অ'পেন কৰি তাৰ চাৰ্চবাৰ চাৰ্চ কৰিব। মই লিখাৰ দিলে আপোনালোকে এইদৰে ছেবা ৰিজাল্ট 2024 বুলি লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথমে এপছটো আহিব আপোনালোকে চাব পাৰিছে, এই এপছটো ডাউনলোড কৰিলোঁ। মই আপোনালোকক লগৰটো ভালদৰে দেখাই আছোঁ, এই লগৰটো চাই ডাউনলোড কৰিলোঁ। মই যিহেতু ডাউনলোড কৰি লৈছোঁ, সেইবাবে অ'পেন কৰি আছোঁ আপোনালোকে। অ'পেন কৰাৰ লগে লগে আপোনালোকে দুটা অপশ্যন চাব পাব। তাৰপিছত আপোনালোকে ওপৰৰ অপশ্যনটো আছে যে কাৰেণ্ট ইয়াৰ ৰিজাল্ট, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰিব, তাৰপিছত আপোনাৰ এনেকুৱা আহি যাব। তাৰপিছত প্ৰথম আপোনাৰ ৰোল নম্বৰটো এই বক্সত দিব, ৰোলটো নাম্বাৰটো এই বক্সত দি, এই কেপচাৰটো এই বক্সত দি, গেট ৰিজাল্ট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰিজাল্টটো এইদৰে আহি যাব। আপোনালোকে এনেকৈ ৰিজাল্টখন চেক কৰিব পাৰে। আশা কৰিছোঁ বুজি পাইছে। যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব। পুনৰ এটা লগ পাওঁ নতুন বুজিতে, তেতিয়ালৈ আপোনালোকক ধন্যবাদ।